হ্যালো গাইস, আমি এতিয়া পাই গেলো যোন আলমন্ডিত। এতিয়া মা মাদু লাগে, এতিয়া যোন আলমন্ডিয়া ৰেটটো চালু আৰু আৰম্ভ। Hare Krishna, Krishna, Hare Rama, Hare Krishna, Hare Krishna, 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 Hare Hare, Hare Krishna, Hare Krishna, Hare Hare, Hare Krishna, Hare Krishna. এতিয়া আমি ঘৰ গৈ আছোঁ। এতিয়া ৰথ যাত্ৰা এক হ'ল আৰু এতিয়া ঘৰ গৈ এতিয়া মৌ আছে।